হেল্ল' বন্ধু, কাৰেণ্ট আসামলৈ স্বাগতম। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ যে সাঁচি গছত মাল নধৰিলে কি কৰিব। অৰ্থাৎ এজোপা প্ৰকাণ্ড সাঁচি গছ আপোনাৰ আছে, কিন্তু তাত পোক লগা নাই, সাঁচি বেপাৰীক দেখালেও কয় যে ইয়াত মাল নাই, তেতিয়া আপুনি কি কৰিব? হেল্ল' বন্ধু, আপুনি কোনো চিন্তা কৰিব নালাগে। এজোপা এজোপা দেখিছে মোৰ প্ৰকাণ্ড সাঁচি গছ, প্ৰায় 2.5 ফুট গোলাই হৈছে, কিন্তু মই কোনো চিন্তা কৰা নাই। এইকাৰণেই চিন্তা কৰা নাই যে সেইটো চিন্তা কৰিবলগীয়া কোনো কাৰণেই নহয়। যিজোপা সাঁচি গছত সৰুতেই মাল নধৰে, সেইজোপাই প্ৰকৃত ভাল সাঁচি গছ। মনত ৰাখিব, যিজোপা সাঁচি গছত মাল নধৰে, অৰ্থাৎ সৰুতেই মাল নধৰে, সেইজোপাই প্ৰকৃত ভাল সাঁচি গছ, আৰু সেই সাঁচি গছজোপাইহে আপোনাক প্ৰচুৰ টকা দিবলৈ সক্ষম হ'ব। এজোপা সৰুতেই যদি তাত পোক লাগি যায়, তেতিয়া আপোনাৰ গছজোপা ৰোগগ্ৰস্ত হৈ যাব, আৰু সেই ৰোগগ্ৰস্ত সাঁচি গছজোপাত যথেষ্ট পৰিমাণে মাল ধৰিবৰ কাৰণে ঠাই নহ'ব। গতিকে পুলিটো মৰি যাব, বা আপুনি কম মূল্যতে সোনকালেই বিকি দিবলগীয়া হ'ব পাৰে। হেল্ল' বন্ধু, আমি এটা কথা মন কৰিব পাৰোঁ যে এটা সৰু বটলত আপোনাৰ কমকৈ পানী ধৰিব বা ঔষধ ধৰিব, কিন্তু এটা ডাঙৰ বটলত বেছিকৈ পানী ধৰিব বা ঔষধ ধৰিব। ঠিক তেনেকৈয়ে এজোপা সৰু গছত কেতিয়াও অধিক মাল জমা নহ'ব। অধিক মাল জমা হ'বলৈ হ'লে গছজোপা প্ৰথমে প্ৰকাণ্ড হ'বই লাগিব। এজোপা প্ৰকাণ্ড গছত যেতিয়া মাল ধৰিব, পলমকৈ হ'লেও মাল ধৰিবই, তেতিয়াহে কিন্তু আপুনি সেইজোপা গছত বহু লাখ টকা পাবলৈ সক্ষম হ'ব। কাৰণ গছজোপা আপোনাৰ ডাঙৰ হ'বই লাগিব। ধৰক আপোনাৰ এজোপা মই সৰু গছ দেখুৱাইছোঁ, এই সাঁচি পুলিটোতো মাল ধৰিব পাৰে বা ধৰি আছে, মই আপোনালোকক দেখুৱাম বাৰু। কিন্তু এই সাঁচি পুলিটোত যেতিয়া পোক লাগিব, অৰ্থাৎ আগৰ জমা হ'ব, খুব কম পৰিমাণে জমা হ'ব, সেই কম পৰিমাণে যেতিয়া জমা হ'ব আপুনি অধিক টকা নাপাব। অধিক টকা পাবলৈ হ'লে গছজোপা প্ৰথমে ইমান ডাঙৰ হ'বই লাগিব, এনেকৈ ডাঙৰ হ'বই লাগিব। এনেকৈ যেতিয়া ডাঙৰ হৈ যাব, তেতিয়াহে ইয়াত মাল ধৰাৰ উপযুক্ত বয়স হয়। চাওক, মোৰ এই গছজোপাত এটা ফুটি আপোনালোকক দেখুৱাই আছোঁ, এইটো ফুটি। এনেকুৱা যেতিয়া 10-12টা ফুটি আপোনাৰ হৈ যাব, তেতিয়াহ'লে সেইজোপা গছ আপোনাৰ 1 লাখ টকাৰ ওপৰত বিক্ৰী হ'ব। আপুনি নিশ্চিন্ত মনে এই গছজোপা ডাঙৰ হ'বলৈ দিয়ক, বাঢ়িবলৈ দিয়ক, যথা সময়ত ইয়াত পোক হ'ব আৰু মাল হ'ব। আপুনি চাওক, মোৰ এটা এই সৰু পুলিত ইয়াৰ 3 ইঞ্চিমানহে হৈছে, ইয়াৰ চাওক মাল ধৰিছে। এইটো মোৰ কাৰণে সৌভাগ্য নহয়, ই সৌভাগ্যৰ প্ৰতীক নহয়। কাৰণ মোৰ এই পুলিটোত, এই সৰু পুলিটোত যেতিয়া মাল ধৰিছে, কিন্তু কিমান মাল সঞ্চয় কৰিব? সৰু পুলি ইয়াত দেখিবলৈ পাইছে, এটা সৰু পুলি তেনেই সৰু পুলিত মাল ধৰিছে, অৰ্থাৎ ইয়াত পোক লাগি গৈছে। আপোনাৰ এই সৰু পুলিটোৱে, তেনেই সৰু পুলি, চাওক ওখ কৰিছোঁ মই, কিন্তু পুলিটোৰ বয়স নিচেই কম। ইমান সৰুতেই ইয়াৰ গোলাইটো চাওক 3-4 ইঞ্চিমানহে হৈছে, এই 3-4 ইঞ্চি হওঁতেই ইয়াত মাল ধৰিলে। এনেকৈ এটা সৰু পুলিতেই যদি মাল ধৰিবলৈ হয় বা পোক লাগিবলৈ হয়, তেতিয়াহ'লে আমি এই পুলিটো ডাঙৰ কৰিব নোৱাৰিম, আৰু কম বয়সতে ইয়াক বিকি দিব লাগিব। অৰ্থাৎ মাল ধৰা বা 3 বছৰৰ ভিতৰত ইয়াক বিকি দিব লাগিব। তেতিয়া কিন্তু আমি 1 লাখ টকা আশা কৰিলে নহ'ব, তেতিয়া আমি 1000 টকাৰ ভিতৰতে পুলিটো বিক্ৰী কৰি দিব লাগিব। সঁচাকৈ আমাৰ লক্ষ্যটো হৈছে এজোপা পুলিতে কেনেকৈ আমি বহু লাখ টকা, 1-2 লাখতকৈও অধিক টকা আমি পাবলৈ আশা কৰোঁ। তেতিয়াহ'লে আমি ধৈৰ্য ধৰিব লাগিব, সাঁচি পুলিটো ডাঙৰ হ'বলৈ দিব লাগিব, তাক কোনো মানে জোৰ কৰি আমি সাঁচি গছজোপাত মাল ধৰাবলৈ যত্ন কৰিব নালাগে। আমি জোৰ কৰিও মাল ধৰাব পাৰোঁ, সেই পদ্ধতি মই আপোনালোকক ক'ম। আমি বিভিন্ন বৈজ্ঞানিক পদ্ধতি বা আমাৰ ঘৰুৱা পদ্ধতি কিছুমান আছে, সেই পদ্ধতিবিলাকত আমি এজোপা গছত মাল ধৰাব পাৰোঁ, আৰু যেতিয়া আমি গছজোপাত মাল ধৰাবলৈ যত্ন কৰিম, এবছৰৰ ভিতৰতে সেই গছজোপা বিক্ৰী কৰিব লাগিব আৰু আমি মূল্য কম পাম। যদি আমি মূল্য বেছি পাব লাগে, আমি 1 লাখ টকা পাব বিচাৰোঁ বা 1,00,000 টকা পাবলৈ বিচাৰোঁ, তেতিয়াহ'লে আমি সাঁচি গছজোপা প্ৰথমে, এজোপা প্ৰকাণ্ড সাঁচি গছ
কৰি ল'বই লাগিব। গতিকে কোনোবাই যদি কৈছে যে আপোনাৰ এজোপা গছ জাত বেয়া, মাল নধৰে, কাটি পেলাওক, কম দামত দি দিয়ক, এইবিলাক কথাত আপুনি কেতিয়াও পতিয়ন নাযাব। আমি যেতিয়া কোনো এটা কাম কৰোঁ, ধৈৰ্যটো খুব ডাঙৰ গুণ, ধৈৰ্য থাকিবই লাগিব। যিকোনো কাৰণতে আপুনি চাওক, ধৈৰ্য থাকিবই লাগিব। আমাৰ দুটা গুণ আছে, সেই গুণ দুটাই আমাৰ ধ্বংসৰ কাৰণ। এক হ'ল ধৈৰ্য ধৰিব নোৱাৰা, দুই হ'ল আমাৰ খং। আমি যদি খঙৰ পৰা আঁতৰি থাকিব পাৰোঁ, আমি যদি ধৈৰ্য ধৰিব পাৰোঁ, তেতিয়াহ'লে আমি এদিন সুফল পামেই। ফলাফল ফলদাতা বিভুৰ হাতত। আমি মাত্ৰ কৰ্ম কৰিছোঁ, আমি কাম কৰিছোঁ, আমি পুলি লগাব লাগে আমি পুলি লগাইছোঁ, সাৰ জাবৰ দিব লাগে আছে তাত সাৰ জাবৰ আমি দি আছোঁ, গছজোপা স্বাভাৱিকভাৱে বাঢ়ি আছে। আমি ততাতৈয়াকৈ বহু লাখ টকা বিচাৰিলে নহ'ব, আমাৰ ধৈৰ্য লাগিবই। আমি শান্ত সৌম্য হৈ গছজোপাক মৰম কৰিব লাগিব, নিজৰ ল'ৰা ছোৱালী ডাঙৰ কৰাৰ দৰে ডাঙৰ কৰিব লাগিব। এদিন সি আমাৰ কাৰণে কঢ়িয়াই আনিব সৌভাগ্য। হেল্ল' বন্ধু, বহুত দীঘলীয়া নকৰোঁ, আজি মোটামুটি এটা কথাই কৈছোঁ যে আপোনাৰ গছজোপাত কিয় মাল ধৰা নাই, সেই কথাটো লৈ আপুনি কোনো শংকিত নহ'ব। সি মাল ধৰিবই, এদিন আপোনাৰ ফলাফল সি দিবই, কিন্তু সি বাঢ়ি আছে, বাঢ়ি থাকক, আৰু বাঢ়ক, আৰু ডাঙৰ হওক, আপুনি সাৰ জাবৰ দি থাকক, মালৰ কাৰণে আপুনি চিন্তা নকৰিব। প্ৰকৃতি প্ৰদত্ত এটা সম্পদ, ইয়াক আমি বল প্ৰয়োগ কৰি, জোৰ কৰি একেদিনাই বহুত ডিম বিচৰাৰ নিচিনা কাম কেতিয়াও কৰিব নালাগে। আমি ধৈৰ্য ধৰোঁ, ধৈৰ্য সহকাৰে কাম কৰি থাকিলে আমি এদিন সুফল পামেই। বন্ধু, যাই কি নহওক, এতিয়া গছত এয়া দেখিছে আপুনি ফুল ধৰিছে, আৰু কেইদিনমানৰ পিছতে এই ফুলবিলাকৰ পৰা গুটি হ'ব। সেই গুটিবিলাক আমি কিছুমান চাহৰ গিলাচত, প্লাষ্টিকৰ গিলাচত, বা আমি পলিথিনত পলিথিন কৰি দিলেই হ'ল, এই গছজোপাই মোক কমেও 50টা গুটি দিব। ফুলবিলাক সৰি গ'ল, বহুত ফুলিছিল, ই কমেও 50টা গুটি দিব। এই গছজোপা দেখিছে, এই গছজোপাই মোক কমেও 200-300 গুটি দিব। গছজোপা তিনি সৰু, চাপৰ, মোৰ সমান ওখ হোৱাই নাই, অৰ্থাৎ 5-6 ফুট ওখ হোৱাই নাই, এতিয়া ই মোক পইচা দিবলৈ আৰম্ভ কৰিলে। হেল্ল' বন্ধু, চাওক, এই গছজোপাৰ পৰা যদি মই 500 পুলি কৰিব পাৰোঁ, 500 পুলিত 10 টকাকৈ 5,000 টকা, এই সামান্য পুলিটো, 3 বছৰীয়া পুলিটোৱে যেতিয়া মোক 5,000 টকা দি যাব, মই অকণমান কষ্ট কৰিলেই হ'ল, তেতিয়াহ'লে গছজোপাত মাল ধৰাৰ কাৰণে মই কিয় চিন্তিত হ'ব লাগে। অকণমান মই মানে, ই মোৰ একদম খিৰতি গায়, সাঁচি গছটোৱেই হ'ল আপোনাৰ একেবাৰে খিৰতি গায়। আপুনি খীৰাই থাকক, খাই থাকক, খীৰাই থাকক, খাই থাকক, খুৱাই থাকক, খাই থাকক, খীৰাই থাকক, খুৱাই থাকক, আৰু আপুনি শেষত গৈ গাইজনীও বিকি দিব পাৰে, পোৱালিটোও বিকি দিব পাৰে, সেইটো আপোনাৰ মোটা অংকৰ ধন। গতিকে আপুনি এজনী খিৰতি গাই হিচাপে এই গছজোপাক পালন কৰক, আৰু আপুনি প্ৰত্যেক বছৰে ইয়াৰ পৰা 1,500 পুলি কৰি থাকক। এনেকুৱা যদি আপোনাৰ 100 জোপা বা 50 জোপা থাকিব পাৰে গছ, তেতিয়াহ'লে আপুনি দেখোন বহু লাখ টকা আপুনি পুলিৰ পৰাই কৰি থাকিব পাৰিব। হেল্ল' বন্ধু, আপোনাক মই পৰামৰ্শ দিয়া বুলি নাভাবিব, মই নিজে যেনেকৈ কৰিছোঁ তেনেকৈ আপোনাকো কৰিবৰ কাৰণে উৎসাহিতহে কৰিছোঁ। যদি আপোনাৰ সময় আছে, যদি আপোনাৰ পইচা কম আছে, তেতিয়াহ'লে আপুনি কৰক। যদি আপোনাৰ পইচা আছেই আপোনাৰ, তেতিয়া আপুনি নকৰিলেও হ'ব, বা যদি আপোনাৰ জেগা নাই, তেতিয়ানো আপুনি কেনেকৈ কৰিব, কিন্তু পাৰিব। 10টা পুলি আপোনাৰ ফুলনিৰ মাজতো পাৰিব, কাৰণ আপোনাৰ ঘৰত এখন সৰু হ'লেও ফুলনি আছে, সেই ফুলনিতে পাৰিব, আপোনাৰ সীমাতেই পাৰিব। আপোনাৰ চৌহদত নিশ্চয় বেৰা আছে, বেৰাৰ কাষে কাষেও আপুনি এজোপা এজোপা সাঁচি গছ নিশ্চয় কৰিব পাৰিব। কৰক, আমি সকলো একেলগে আগবাঢ়ি যাওঁ। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব যদি ভাল লাগিছে। আপোনাৰ এটা লাইক কমেণ্টৰ কাৰণে মই বহুত আশাৰে বাট চাই থাকোঁ। বহুত ভিডিঅ' দিবলৈ আছে সাঁচি গছৰ ওপৰত, বহুত কথা জনাবলৈ আছে, বহুত কথা জানিবলৈও মই আছে, এই গোটেইখিনি জানি ল'ম, জনাই যাম, কৰি যাব, এদিন আমি উপকৃত হ'ম। ধন্যবাদ।